হে ৰেষ্ট, ৱেলকাম টু মাই চেনেল। তো মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, যিহেতু শিল্পী দিৱস আহি আছে, জ্যোতিপ্রসাদ আগৰৱালাৰ বিষয়ে মই 10 শাৰী বাক্য লিখি আনিছোঁ। তো আপোনালোকে চাওক লিখাখিনি। তো 1 নম্বৰতে আছে, জ্যোতিপ্রসাদ আগৰৱালা অসমৰ এগৰাকী প্ৰসিদ্ধ গীতিকাৰ, নাট্যকাৰ, লেখক আৰু প্ৰথমগৰাকী চলচ্চিত্ৰ নিৰ্মাতা। দ্বিতীয়তে চাওক, অসমীয়া সংস্কৃতিলৈ অনবদ্য অৱদানৰ বাবে তেখেতক ৰূপকোঁৱৰ বুলি কোৱা হয়। তিনি নম্বৰত চাব, জ্যোতিপ্রসাদ আগৰৱালাৰ জন্ম 1903 চনৰ 17 জুন তাৰিখে ডিব্ৰুগড় জিলাৰ তামোলবাৰী চাহ বাগিচাত হৈছিল। 4 নম্বৰ পইণ্টটো আছে, তেখেতৰ মাতৃৰ নাম আছিল কিৰণময়ী আগৰৱালা আৰু তেখেতৰ পিতৃৰ নাম আছিল পৰমানন্দ আগৰৱালা। পাঁচ নম্বৰতে চাব, জ্যোতিপ্রসাদ আগৰৱালাই 1921 চনত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হয়। ছয় নম্বৰতে চাব, তেখেতে 1933 চনত ফলাগুৰি চাহ বাগিচাত চিত্ৰবন ষ্টুডিঅ' স্থাপন কৰি প্ৰথম অসমীয়া বোলছবি জয়মতীৰ চিত্ৰগ্ৰহণ আৰম্ভ কৰে। সাত নম্বৰতে চাব, 1939 চনত দ্বিতীয়খন অসমীয়া বোলছবি ইন্দ্ৰমালতী নিৰ্মাণ কৰে। আঠ নম্বৰত চাওক, 1936 চনত তেখেতে দেৱজনী ভূঞাৰ লগত বিবাহপাশত আবদ্ধ হয়। 9 নম্বৰত চাব, 1951 চনৰ 17 জানুৱাৰী তাৰিখে তেখেতে মাত্ৰ 48 বছৰ বয়সত দেহাৱসান ঘটে। দহ নম্বৰতে চাওক, প্ৰতি বছৰে 17 জানুৱাৰী দিনটো তেখেতৰ স্মৃতিত শিল্পী দিৱস হিচাপে পালন কৰি আহিছে। তো এইখিনি আছিল ভিডিঅ'টোত। তো যদি ভিডিঅ'টো ভাল লাগিল, সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো শেষত শিল্পী দিৱসৰ শুভেচ্ছা জনাই ভিডিঅ'টো শেষ কৰিছোঁ। জয় আই অসম।